মাননীয় আজিৰ সভাৰ সন্মানীয় সভাপতি তথা অসমৰ মাননীয় শিক্ষামন্ত্রী ডক্টৰ ৰণোজ পেগু ডাঙৰীয়া, মঞ্চত এখন অলংকৃত কৰা ধেমাজি জিলাৰ বিদ্যালয়সমূহৰ সন্মানীয় পৰিদৰ্শক মহোদয়া তথা আজিৰ সভাৰ উদ্বোধক মহোদয়া, মঞ্চত এখন অলংকৃত কৰা ধেমাজি জিলাৰ তথা অসমৰ শৈক্ষিক আৰু সামাজিক ক্ষেত্ৰৰ মঞ্চত এখন অলংকৃত কৰা বৰেণ্য বিশিষ্ট ব্যক্তিসকল, বিভিন্ন জাতীয় সংগঠনৰ নেতৃত্ব বহন কৰা সন্মানীয় নেতৃবৃন্দ, মোৰ অতি শ্ৰদ্ধাৰ সাংবাদিক বন্ধুসকল, এই বিদ্যালয়খনৰ প্ৰাক্তন সন্মানীয় ছাত্ৰ ছাত্ৰীসকল, এই বিদ্যালয়খনৰ বৰ্তমানৰ অধ্যক্ষ মহোদয়ৰ পৰা আৰম্ভ কৰি শিক্ষাগুৰুসকল, অঞ্চলটোৰ স্থানীয় ৰাইজ আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল, প্ৰথমতে মই সকলোকে আজিৰ এই তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা মহাৰজত জয়ন্তীৰ মুকলি সভাৰ এই মুহূৰ্তৰ যিটো অনুষ্ঠান, আপোনালোকে সাফল্যমণ্ডিত হোৱাত যিখিনি সহায় আৰু সহযোগিতা আগবঢ়াইছে তাৰ কাৰণে আপোনালোক সদৌটোকে ধন্যবাদ জনাইছোঁ। দ্বিতীয়তে সেইসকল নমস্য ব্যক্তিক এই মুহূৰ্তত মই শ্ৰদ্ধাৰে সোঁৱৰিছোঁ যিকেইগৰাকী মহান মনীষীৰ প্ৰচেষ্টাত 1946 চনত ধেমাজি জিলাৰ ভিতৰতে প্ৰথমখন উচ্চ শিক্ষানুষ্ঠান হিচাপে বৰদলনিত এই শিক্ষানুষ্ঠানখনৰ জন্ম দিয়াৰ তেওঁলোকে চিন্তা কৰিছিল। সমগ্ৰ ধেমাজি জিলাৰ বৃহত্তৰ অঞ্চলটোক জ্ঞানৰ পোহৰেৰে আলোকিত কৰিবৰ কাৰণে সেই তেতিয়াই তেওঁলোকে চিন্তা কৰি ইয়াত এই যে বীজটো ৰোপণ কৰিছিল তেখেতসকলক মই শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছোঁ। আৰু তাৰ পৰৱৰ্তী সময়ত যোৱা 75টা বছৰত যিসকল সন্মানীয় শিক্ষাগুৰুৱে এই বিদ্যালয়খনক আজি এই পৰ্যায়লৈ আনিলে, প্ৰত্যেকগৰাকী সন্মানীয় শিক্ষাগুৰুক মই শ্ৰদ্ধা জনাইছোঁ আৰু তেখেতসকলৰ ওচৰত সেৱা নিবেদিছোঁ। আজি অসমৰ বিভিন্ন প্ৰান্তত বহু শিক্ষানুষ্ঠানৰ মহাৰজত জয়ন্তী, হীৰক জয়ন্তী, সোণালী জয়ন্তী বা ৰূপালী জয়ন্তী অনুষ্ঠান যোৱা কিছুদিন ধৰি অনুষ্ঠিত হৈ আছে। মই এই 15 দিনমানৰ ভিতৰত বহুকেইখন তেনেকুৱা শিক্ষানুষ্ঠানলৈ গৈছোঁ য'ত সোণালী জয়ন্তী আৰু মহাৰজত জয়ন্তী অনুষ্ঠানৰ মই মুখ্য অতিথি বা নিৰ্দিষ্ট বক্তা, বিশিষ্ট অতিথি এনেকুৱা হোৱাৰ সুযোগ আৰু সুবিধা লাভ কৰিছোঁ। আৰু মই প্ৰত্যেকখন শিক্ষানুষ্ঠানত গৈ মোৰ যিটো অনুভৱ, আপোনালোকৰ ইয়ালৈ আহিও মোৰ যিখিনি অনুভৱ হৈছে, মই খুব খোলাখুলিকৈ কথা কোৱা মানুহ যিহেতু মই কওঁ যে এই 75 বছৰ হোৱাৰ কাৰণে আপোনালোকে যদি কোনোবাই মহাৰজত জয়ন্তী পাতিছে তেতিয়াহ'লে মই সেইসকলৰ লগত নাই, মই সেইসকলৰ লগতহে আছোঁ যিসকলে আমাৰ উঠি অহা ভৱিষ্যতৰ প্ৰজন্মৰ কাৰণে, আমাৰ সমাজখনৰ কাৰণে, আমাৰ সাহিত্য, শিক্ষা, সংস্কৃতিৰ ভৱিষ্যতৰ স্বাৰ্থত, আৰু আটাইতকৈ ডাঙৰ কথা আমাৰ যিবিলাক সপোন, সেই সপোনবিলাকৰ স্বাৰ্থত আপোনালোকে যদি অধিক ৰোমন্থন কৰি এই শিক্ষানুষ্ঠানখনক আৰু অধিক গৰিমামণ্ডিত কৰাৰ লক্ষ্য আৰু উদ্দেশ্য লৈ এই মহাৰজত জয়ন্তী উদযাপন কৰিছে তেনেহ'লে মই অন্তৰৰ পৰা আপোনালোকক শুভেচ্ছা জনাইছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যে আপোনালোকৰ লক্ষ্য আৰু উদ্দেশ্য সাৰ্থক হওক।
বহুতে পাতিব লাগে কারণে পাতে পঁচিশ বছর হল রূপালী জয়ন্তী পাতে পঞ্চাশ বছর হল সোণালী জয়ন্তী পাতে ষাঠি বা পঁয়ষষ্ঠি বছর হয়েছে হীরক জয়ন্তী পাতে পঁয়সত্তর বছর হয়েছে মহারজত জয়ন্তী পাতে আর এশ বছর হয়েছে শতবার্ষিকী পাতে পাতিব লাগে কারণে পাতে এই যে এটা মাঘ বিহু আহিছে পাতিব লাগে কারণে আমি বহুতেই পাতি শঙ্কর উৎসব আহে আমি পাতিব লাগে কারণে পাতো গান্ধী জয়ন্তী দুই অক্টোবর আহে আমি পাতিব লাগে কারণে পাতো বিষ্ণু ৰাভা দিবস বিশ জুন আহিছে আমি পাতিব লাগে কারণে পাতো আর এই সতেরো জানুয়ারি আহি আছে আমি শিল্পী দিবস পাতিব লাগে কারণে পাতো অসমীয় মানুষে কিছু পাতিব লাগে কারণে পাতে লক্ষ্যর উদ্দেশ্য একো নাই না দুই অক্টোবরত আমি গান্ধীর আদর্শ অনুসরণ করো না সতেরো জানুয়ারি আমি ভীষ্মদরে শপথ লো যে জ্যোতিপ্রসাদে যে আদর্শ দেখাইছিল যে পথ দেখাইছিল সেই পথ আমি গ্রহণ করি শঙ্কর উৎসব আহিছে মহাপুরুষজনার যে অসমীয় জাতির গঠনের যে চিন্তা যে প্রক্রিয়া প্রাণ প্রতিষ্ঠা করা সেই মহাপুরুষজনার যে জীবন দর্শন সেই দর্শনে আমি অনুপ্রাণিত হয়ে আগবাড়ি না আমার তেমন একো নাই সকল পাতিবলগে কারণে পাতে ঠিক একধরনের এই রূপালী জয়ন্তী সোণালী জয়ন্তী মহারজত জয়ন্তী হীরক জয়ন্তী বা শতবর্ষও বহুতে পাতিব লাগে কারণে পাতি আছে মই সেই সকলের একদম নাই কিয় কৈছো এই অঞ্চলটোর একাংশ মানুষ বিগত পঁয়সত্তর বছরে এই বিদ্যালয়খনে যি ধরনের মানুষ করলে কোনোবা শিক্ষক কোনোবা অভিযন্তা কোনোবা চিকিৎসক কোনোবা ব্যবসায়ী কোনোবা কৃষক যিয়ে নহয় মুঠৰ ওপৰত মানুষ কৰিছে আজি আপোনালোকে মহারজত জয়ন্তী পতাৰ সময়ত এই তিনিদিনীয়া কাৰ্যসূচীত কি সিদ্ধান্ত লৈছে মই নাজানো কিন্তু মই এটা কথা আপোনালোকক মোৰ ফালৰ পৰা মই ক'ব পাৰোঁ যে আন একো নহ'লেও আপোনালোকে পঁয়সত্তৰ বছৰীয়া মহারজত জয়ন্তীত এটা ভীষ্মৰ দৰে প্ৰতিজ্ঞা কৰক যে ইয়াতকৈও আপোনালোকে পঁচিশ বছৰৰ পিছত যেতিয়া শতবৰ্ষ পাতিব ইয়াতকৈও ব্যয়বহুল আৰু ইয়াতকৈও মহা ধুমধামেৰে যাতে এই বিদ্যালয়খনে শতবাৰ্ষিকী অনুষ্ঠিত কৰিব পাৰে তাৰ কাৰণে আজি এই পঁয়সত্তৰ বছৰীয়া মহারজত জয়ন্তীতে আপোনালোকে শপত লওক এই বিদ্যালয়খন এই জাতিৰ এই অঞ্চলটোৰ ভাষা সাহিত্য কৃষ্টি সংস্কৃতি জিয়াই ৰখাৰ এখন কমাৰ খাল কেইজনমান মানুহক চাকৰি দিয়া কাৰোবাক চাৰ্টিফিকেট আৰু মাৰ্কশ্বিটেৰে জীৱনত আগুৱাই দিয়া এখন শিক্ষানুষ্ঠান মাত্ৰ নহয় এখন জাতি গঢ়াৰ এখন কমাৰ খাল আৰু এই কমাৰ খালখনক আপুনি মই আমি সকলোৱে সৰ্বাংগ সুন্দৰ কৰি জিয়াই ৰখাৰ দায়িত্ব ল'বই লাগিব অঁ এই ক্ষেত্ৰত অগ্ৰণী ভূমিকা চৰকাৰে ল'ব লাগিব আপোনালোকৰ সৌভাগ্য যে আপোনালোকৰ আজিৰ এই অনুষ্ঠানটোৰ স্বয়ং সভাপতিগৰাকী অসমৰ সন্মানীয় শিক্ষামন্ত্ৰী শিক্ষা বিভাগৰ গুৰু দায়িত্ব তেখেতৰ ওপৰত আছে গতিকে আপোনালোক সৌভাগ্যৱান এইমাত্ৰ অধ্যক্ষ মহোদয়ে তেখেতৰ আদৰণি ভাষণত যিকেইটা কথা কৈছে সেই কথাখিনিয়ে বিদ্যালয়খনৰ অতীত বৰ্তমান আৰু ভৱিষ্যতৰ এক ৰূপৰেখাৰ এটা চানিকি দাঙি ধৰিছে সন্মানীয় সভাপতি মহোদয় তথা আপোনালোকৰ এই ধেমাজিৰ বিধায়ক আৰু অসম চৰকাৰৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ৰ প্ৰতি অধ্যক্ষগৰাকীয়ে এটা অনুৰোধ জনাইছে আৰু আমি আশা কৰিম যে অধ্যক্ষ মহোদয়ৰ সেই অনুৰোধ স্বাক্ষৰ কৰি এই বিদ্যালয়খনৰ এই পঁয়সত্তৰ বছৰীয়া যিটো যাত্ৰা আৰু বেছি গৰিমামণ্ডিত আৰু বেছি মহিমামণ্ডিত হোৱাত আপোনালোকৰ সভাপতি তথা সন্মানীয় শিক্ষামন্ত্ৰীগৰাকীয়ে হাত উজাৰি মোৰ বিশ্বাস যে আপোনালোকক সহযোগিতা আগবঢ়াব আগন্তুক দিন আছে আজি অসমৰ শিক্ষা ব্যৱস্থালৈ যদি আমি চাওঁ তেনেহ'লে আমি দুই ধৰণৰ শিক্ষা প্ৰতিষ্ঠান দেখোঁ এইখন ধেমাজিৰ উচ্চ শিক্ষানুষ্ঠানৰ প্ৰথমখন শিক্ষানুষ্ঠান আজি তেখেতৰ নামত ইয়াত কোৱা হৈছে প্ৰতিষ্ঠাপক প্ৰধান শিক্ষক প্ৰয়াত বেণুধৰ হাজৰিকা সোঁৱৰণী মুকলি সভা বুলি মই তেখেতক শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছোঁ কাৰণ সেইজন বেণুধৰ হাজৰিকা আজিৰ প্ৰজন্মই জানিব লাগিব এই বিদ্যালয়খন কেনেকৈ তেওঁ প্ৰতিষ্ঠা কৰিছিল কি লক্ষ্য আৰু উদ্দেশ্য আছিল সেইজন বেণুধৰ হাজৰিকা কোন আছিল এই বৃহত্তৰ অঞ্চলটোৰ ভিতৰত
তেখেতে কিয় অগ্রণী ভূমিকা লৈ ইয়াত এই বিদ্যালয়খন প্রতিষ্ঠা করার চিন্তা করেছিল আজির প্রজন্মই জানিব লাগিব। এই কারণে জানিব লাগিব তেওঁলোক আমার ভবিষ্যতের সু নাগরিক, ভবিষ্যৎখনের তেওঁলোক ধরণী। এই বেণুধর হাজরিকা অসমৰ প্রাক্তন মুখ্যমন্ত্রী মহেন্দ্র মোহন চৌধুরীর লগত একেলগে পোহা মানুষ আছে, মই যিমান দূর গম পাইছো তেওঁ স্বাধীনতা সংগ্রামী আছে। আৰু তেতিয়াৰ কলকাতা বিশ্ববিদ্যালয়ের অধীন তেতিয়াৰ ডিস্টিংশন সহ এই অবিভক্ত, তেতিয়াতো ধেমাজি জেলা হওয়াই আছে, অবিভক্ত লক্ষিমপুর জেলা যখন সেই সময় ডিব্রুগড় আর বৃহত্তর লক্ষিমপুর একেলগে আছে, উত্তর লক্ষিমপুর মহকুমা আর ডিব্রুগড় মহকুমা আছে, একটা বৃহত্তর অঞ্চল জুড়ে এখন জেলা হয়ে আছে লক্ষিমপুর। সেই তৃতীয় এই বেণুধর হাজরিকার সেই কলকাতা বিশ্ববিদ্যালয়ের ডিস্টিংশন সহ বিএসসি পাস করা এই বৃহত্তর অঞ্চলটোর এই ধেমাজি জেলার প্রথমজন ব্যক্তি কি গৌরব করবলিয়া একটা বিষয় আপনি ভাবিস। তৃতীয় দিনতে আজি ধেমাজি বলে কলেও এটাও বহুতে কি বলে ভাবে, কলিয়াপানী বলে ভাবে, বান বিধ্বস্ত এলাকা বলে ভাবে। কিন্তু এই বান বিধ্বস্ত এলাকারপর সেই তৃতীয় 1934 চন ইয়ারপর গিয়ে কলকাতা বিশ্ববিদ্যালয়ের বিএসসি ডিস্টিংশন সহ তখন উত্তীর্ণ হওয়া মানুষ ধেমালি কথা। আর সেই এতিয়ার এজন ইমান সুশিক্ষিত উচ্চ শিক্ষিত মানুষে কিমান ডাঙর চাকরি করব পারে হেঁটেন ভাবকছো, সেই প্রযুক্তি হওয়া নাছিল নি, ডেফিনেটলি পাইছে এতিয়ার দিনের কথা। সৌকদিনাখনলৈকে আপুনি মই দেখা প্রয়াত হিতেশ্বর শইকীয়ার যখন সরকার 91 চন আর আনকি 96-এর প্রফুল্ল কুমার মহন্ত সরকারের আরম্ভণি সময়সলে যদি আমি চাও তেতিয়াও আনকি কিমান মানুষের অভাব আছে চাকরির কারণে, গতি তেতিয়ার দিন কি হব পারে সেই ব্যক্তিজনের যিনি চিন্তার ফসল এই যে বিদ্যালয়খন এনেকৈ প্রতিষ্ঠা হয়েছিল, 78 চনত সরকারীকরণ হয়েছিল, 79-80 চনত উচ্চতর মাধ্যমিকলৈ উত্তীর্ণ হল আর তারপর ধারাবাহিকভাবে এই বৃহত্তর অঞ্চলটোর ছাত্র ছাত্রীক জ্ঞানের পোহর বিলাই প্রকৃত নাগরিক করেছে, প্রকৃত মানুষ করেছে, সেই কথাখিনি এই প্রজন্মতে জানিব লাগে, তেখেতের প্রতি শ্রদ্ধা জানাব পারিব লাগিব। আর তেখেতে আজির পর 75 বছরের পূর্বে যে উদ্যোগ লৈছিল, মই যে আপনার কলো আজির এই মহারাজ জয়ন্তী আপনাদের ভীষ্মর দরে প্রতিজ্ঞা করার শপথ লো যে আজির পর 25 বছরের পিছত সচাক শতবর্ষত ইয়াতক আরো ডর পাবে বিদ্যালয়খন জিয়াই রাখব লাগবে। আমি মই কিয় কইছো এই বিদ্যালয়খনক একমাত্র লক্ষ্য করে মই কোয়া নাই, মই অসমের গোটেই সামগ্রিক প্রেক্ষাপটটির কথা কইছো। ডক্টর রনুজ পেগু ডাঙরিয়া আছে, তখন যেহেতু রাজ্যখনের শিক্ষামন্ত্রী, তখন এইবিলাক নখ দর্পণত আছে। মই অসমৰ এতিয়া যিমানবিলাক এই শিক্ষানুষ্ঠানলৈ শেহতীয়াকৈ গৈছো, এনেকুৱা মই বহুত শিক্ষানুষ্ঠান দেখিছো, আপোনালোকৰ ইয়াৰ দৰে পৰিৱেশ লাইজ উগুৰি খাই পৰিছে যেন নিজৰ ঘৰখনত বিয়া পাতিছে, বিহুৰ দৰে উৎসৱ ইমান আন্তৰিকতাৰে জপিয়াই পৰিছে। কিয় তেওঁলোকে শিক্ষানুষ্ঠানখনত ভাল পায়, তাত কোনো কৃত্রিমতা নাই, প্রাণ ভরি ভাল পায়, সেই কারণে উবুড়ি খাই পড়ি বিদ্যালয়খনের জয় জয় ময়ময় হওয়া কামনা করে তেওঁলোকে সোণালী জয়ন্তী পাতিছে, তেওঁলোকে মহারাজ জয়ন্তী পাতিছে। কিন্তু বহুত বিদ্যালয়ে অবস্থা রাইজর সহযোগিতার কারণে ভাল হয়েছে, সরকারে বহুতখিনি দিছে, কিন্তু তারপর সেই বিদ্যালয়বিলাকে আজি মহারাজ জয়ন্তী পতার পিছত আজির পর 25 বছর পিছত শতবার্ষিকী পাতিব পারিবনে নোৱাৰে তাত সন্দেহ আছে। মই মোর অভিজ্ঞতার আপনার কোথাও বহুত কারণ আছে, তা আপনাদের নাভাবিব যে বিদ্যালয়ে সরকারে গুরুত্ব দিয়া নাই কারণে মই এই কথাটা কইছো, তেনেকা কথা নহয়, বহুত কারণ আছে, ছাত্র ছাত্রীর অভাব। আজি আমার অসমত এই বিগত সময়ছোৱা কিমানবিলাক সরকারি স্কুলিতে একত্রীকরণ হয়েছে ছাত্র ছাত্রীর অভাবের কারণে, সেই সরকারও তো করবল একো নাই, সরকারে কি করে ছাত্র ছাত্রী নাই কারণে একত্রীকরণ করবলে বাধ্য হয়েছে। তেনেকা বহুত বিদ্যালয় যে মহারাজ জয়ন্তী চলি আছে, ছাত্র ছাত্রীর সংখ্যা হ্রাস করে একদম বেয়া অবস্থা আছে।
সেই বিদ্যালয়বিলাক এটা কেনেকৈ জীয়াই থাকিব, থাকিব নে নাথাকে, যদি থাকিব কেনেকৈ কি কৰিব লাগিব। আগৰ দিনৰ পৰিৱেশ এতিয়াৰ দিনৰ পৰিৱেশ বহুত পাৰ্থক্য হ'ল। আমাৰ দেউতাহঁতৰ দিনত এখন ঘৰত সাতটা আঠটাকৈ ল'ৰা ছোৱালী আছিল, মানে সন্তান আছিল, আৰু তাৰ পিছৰ স্থানটো কি হ'ল, তিনি চাৰিটা লৈ নামিল, আৰু তাৰ পিছত এতিয়া কি হ'ল, এটা বা দুটা সন্তান, আৰু তাৰ পিছত ক'ৰ পৰা সংখ্যা বাঢ়িব, ক'ৰ পৰা স্কুললৈ ইমানখিনি ছাত্ৰ ছাত্ৰী আমি পাম, এনেধৰণৰ কিছু দিশো আছে, সেইটো সঁচা কথা। কিন্তু তাৰ পিছতো কিন্তু এটা কথা মই একেটা সময়ত আপোনালোকক ক'ম যে সাময়িকভাৱে যদি আমি মন কৰোঁ তেনেহ'লে দেখিম যে চৰকাৰী বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ্ৰাস পাইছে, কিন্তু একেটা সময়তে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ্ৰাস পোৱা নাই, বাঢ়ি গৈ আছে, বৃদ্ধি হৈছে। কিয়, আজি বিগত সময়ছোৱাত আমি যদি পুংখানুপুংখভাৱে বিশ্লেষণ কৰি চাওঁ, আমি তেনেহ'লে দেখিম যে আমাৰ এতিয়া ৰাজ্যখনৰ শিক্ষা ব্যৱস্থাৰ একদম প্ৰাথমিকৰ পৰা যদি আমি উচ্চ শিক্ষালৈকে চাওঁ, তেনেহ'লে আমাৰ এতিয়া দুটা শাখা আছে, এক চৰকাৰী, দুই বেচৰকাৰী। চৰকাৰী শাখাৰ যিটো গতি, ইয়াত দুটা শাখা, এছামৰ খুব ধুনীয়া পৰিৱেশ, ছাত্ৰ ছাত্ৰীও ভালকৈ আছে, শিক্ষকো পৰ্যাপ্ত পৰিমাণে আছে, আৰু বিদ্যালয়বিলাক ভাল ৰিজাল্ট কৰি আছে, সুন্দৰ গতিত পৰিচালিত হৈছে। প্ৰাথমিকৰ পৰা আপুনি একেবাৰে কলেজ পৰ্যায়লৈকে যদি চাই বা এই উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈকে যদি চাই, তেনেহ'লে দেখিব খুব ভাল পৰিৱেশ, তাত প্ৰশ্নবোধক চিন্তা অহা নাই। কিন্তু একেটা সময়তে এনেকুৱা একাংশ এতিয়া চৰকাৰী বিদ্যালয় আছে, প্ৰাথমিকৰ পৰা এই উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰ্যন্ত, তেওঁলোকৰ ভৱিষ্যতক লৈ বৃহৎ প্ৰশ্নৰ উদয় হৈছে। সেই বিদ্যালয়বিলাক জীয়াই থাকিবনে নাথাকে সন্দিহান হৈছে, আৰু সেই বিদ্যালয়বিলাক এনেকুৱা বিদ্যালয় যিবিলাক অসমৰ জাতীয় জীৱনৰ আটাইতকৈ মহিলোহক কিছুমান সৃষ্টি কৰা বিদ্যালয় আছে। এতিয়াও তেওঁলোকৰ অতীতৰ যিটো অৱদান, সেইটোক লৈ গোটেই বৃহত্তৰ অঞ্চলটোৰ মানুহে গৌৰৱ কৰে। অসম সাহিত্য সভাৰ সভাপতিৰ এখন শুৱনি কৰা, এখন বিদ্যালয়ৰ পৰা দুই তিনিজন ওলোৱা মহান মনীষী আছে, সাহিত্যিক ওলাইছে, সেই বিদ্যালয় এতিয়া সন্দেহৰ আৱৰ্ত জীয়াই থাকিব নালাগে। কিয় সেইটো হৈছে, চৰকাৰী খণ্ডৰ সেই দিশটো আমি এতিয়া মন কৰিব লাগিব, সকলোকে আমি একাকাৰ কৰিলে নহ'ব। কিন্তু বেচৰকাৰী খণ্ড আপুনি যদি চাই তেনেহ'লে দেখিব তাৰো দুটা শাখা, এক সম্পূৰ্ণ ব্যক্তিগত মালিকনাধীন বিদ্যালয় আৰু দুই ৰাজহুৱা খণ্ড, যিবিলাক শংকৰদেৱ শিশু নিকেতন বা অসম জাতীয় বিদ্যালয়ৰ কথা আমি যদি কওঁ, আমি দেখিম যে ৰাজহুৱা খণ্ডটো এই বিদ্যালয় পৰিচালিত হৈ আছে। কিন্তু যিবিলাক ব্যক্তিগত মালিকৰ অধীনত আছে সেইবিলাক বিদ্যালয়ো, সেই বেচৰকাৰী খণ্ডৰ বিদ্যালয়বিলাকৰ জয়যাত্ৰা বহুত পৰিমাণে অৱদান আছে। মানে বেচৰকাৰী বিদ্যালয়ৰ যিটো গতি, সেইটো স্তব্ধ হোৱা নাই, দিনক দিনে ঊৰ্ধমুখী। কিন্তু আমাৰ চৰকাৰী খণ্ডৰ যিবিলাক বিদ্যালয়, ইয়াৰ সকলোবিলাকৰ ঊৰ্ধমুখ বুলি আমি ক'ব নোৱাৰোঁ, বহুত কাৰণ। মই সেই কথাটো বহুত শিক্ষানুষ্ঠানত কৈছোঁ খোলাখুলি, আগৰ কিছুমান চৰকাৰে কৰা ভুলৰ কাৰণে আজি আমাৰ বহুত চৰকাৰী বিদ্যালয় অৱস্থা বেয়াৰ দিশলৈ গুচি গ'ল, চৰকাৰৰ কিছুমান ভুল সিদ্ধান্ত, পূৰ্বৰ চৰকাৰবিলাকে লোৱা ভুল সিদ্ধান্তৰ কাৰণে। আপুনি ভালেই পাওক, আপুনি বেয়াই পাওক, প্ৰয়াত তৰুণ গগৈ ডাঙৰীয়াৰ দিনৰ পৰাহে অসমৰ এই শিক্ষাখণ্ডলৈ এতিয়া এটা বৈপ্লৱিক পৰিৱৰ্তন আহিছে বুলি ক'ব পাৰি, যেতিয়াৰ পৰা হিমন্ত বিশ্ব শৰ্মাই শিক্ষামন্ত্ৰীৰ দায়িত্ব লৈছিল। মই কোৱা নাই যে হিমন্ত বিশ্ব শৰ্মাই গোটেই চেহেৰা সলনি কৰি দিছে, কিন্তু ভালটোক ভাল বুলি ক'ব লাগিব, বেয়াটোক বেয়া বুলি ক'ব লাগিব। যিটো তাৰ আগলৈকে শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত আমাৰ ৰাজ্যখনত যিটো ভয়ংকৰ দুৰ্নীতি, ভ্ৰষ্টাচাৰ আৰু কেলেংকাৰী সংঘটিত হৈছিল, অন্ততঃ সেই কামটো হিমন্ত বিশ্ব শৰ্মাই ৰোধ কৰিবলৈ সক্ষম হ'ল, সেইটো সঁচা কথা। তেজ পাতিয়েই হওক, আন কিবা কাৰণতেই হওক, তেওঁ কঠোৰ স্থিতি লোৱাৰ কাৰণেই হওক, সেইটোকে তেওঁ ঠিক কৰিলে। তাৰ আগলৈকে কি আমি প্ৰয়াত হিতেশ্বৰ শইকীয়া ডাঙৰীয়া চৰকাৰৰ সময়ছোৱালৈ চাওঁ, কি প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়াৰ সময়ৰ চৰকাৰখনলৈ যদি আমি চাওঁ, এনেকুৱা বহুত মানুহে শিক্ষক হিচাপে নিযুক্তি পালে যিবিলাক মানুহ কেতিয়াও শিক্ষক হ'ব নালাগিছে, অপ্ৰিয়। আপোনালোকৰ ইয়াতো কেনেকুৱা কোনোবা মানুহ আছে যদি মোক মাফ কৰিব, মই কোৱাৰ কাৰণ আজি চৰকাৰী মাধ্যমৰ বিদ্যালয়বিলাকৰ যিটো ধ্বংসমুখী যাত্ৰা একাংশ, সেই যাত্ৰাত এই চৰকাৰৰ সেই ভুল নীতিটো সোমাই আছে।
মানুহৰ আস্থা আৰু বিশ্বাস তেওঁলোকে চুৰমাৰ কৰি দিলে। সেই মানুহবিলাকক শিক্ষক হিচাপে নিযুক্তি দিলে, আলফাক ভাগ কৰি চালফা কৰিছিল, ক'তো তেওঁলোকক সংস্থাপন দিব নোৱাৰি সেই সময়ৰ চৰকাৰে বহুত চালফাক স্কুলৰ শিক্ষক বনাই দিলে। মই কোৱা নাই চালফা মানে বেয়া বুলি, কিন্তু এনেকুৱা বহুত চকুৰ আগত গুণ্ডা সদৃশ বৈশ্য সদৃশ মানুহ শিক্ষক হিচাপে বিদ্যালয়ত নিযুক্তি পালে মানুহে ভয় খালে, সমাজৰ মানুহে আও ই মোৰ ল'ৰাটোক পঢ়ুৱাব, ই মোৰ ছোৱালীজনীক পঢ়ুৱাব, ভয় খালে মানুহে চৰকাৰৰ সেই ভুল সিদ্ধান্ত। দুই, মাছৰ বজাৰত দৰ দাম কোৱাৰ কৰাৰ ধৰণে এটা সময়ত 25,000-40,000 টকা পৰ্যন্ত শিক্ষকৰ চাকৰি বিক্ৰী কৰিছিল হিতেশ্বৰ শইকীয়াৰ সেই 91 চনৰ শেষৰ ফাললৈ আৰু প্ৰফুল্ল কুমাৰ মহন্তৰ সেই চৰকাৰখনৰ সময়ত। বেয়া পাই উপায় আপোনালোক তেনেকুৱা যদি কোনোবা মানুহ আছে মোক মাফ কৰিব, মই নাজানো, কিন্তু মই যিটো নিজ চকুৰে দেখিছোঁ মই সেই কথাটো কৈছোঁ। এতিয়াও মোৰ চকুৰ আগত এই মুহূৰ্তত এনেকুৱা কেইজনমান শিক্ষক আছে যি 7-8 বাৰ মেট্ৰিক ফেল কৰি কম্পাৰ্টমেণ্টেল দি পাছ কৰিছে আৰু তাৰপিছত তেওঁ এল পি স্কুলত শিক্ষক হৈ আছে, যি হায়াৰ ছেকেণ্ডেৰী 3-4 বাৰ দি ফেইল কৰিছে আৰু তাৰপিছত তেওঁলোকে শিক্ষকতা কৰি আছে এই চৰকাৰৰ কৃপা। তাৰপিছত কোন শুভ বুদ্ধি থকা কোন বিবেকবান অভিভাৱকে সেই শিক্ষকজনৰ অধীনত নিজৰ সন্তানক পঢ়োৱাবলৈ মৰ্যাদ কৰিব আপোনালোকে ভাবক, কৰিব? এই গ্ৰাহকে মোৰ ল'ৰাটোক কি পঢ়াব বুলি ভাবিলে? শিক্ষক আছিল সন্মানীয় ব্যক্তি, শ্ৰদ্ধাত মোৰ দুখাই যায় সকলো মানুহৰ। আমি নিজে চাইকেলৰ পৰা নামো, কোনোবা ল'ৰা এটাই কেতিয়াও চিগাৰেট এটা নাখায় শিক্ষকজনৰ আগত, তেতিয়া তেওঁৰ পৰা আহি সেই সময়ত শিক্ষক কি আৰু সি হৈ গ'ল আমাৰ সমাজৰ বহুতৰ দৃষ্টিত। এই প্ৰশ্ন চৰকাৰৰ সেই সময়ৰ ভুল নহয় আৰু সেই সময়ত আপুনি মই আমি সকলোৱে ভুল কৰিলোঁ। যি ধৰণৰ প্ৰতিবাদ হ'ব লাগিছিল, যি ধৰণৰ গোটেই বৌদ্ধিক মহল জাতীয় দল সংগঠনবিলাক সেই নীতিৰ বিৰুদ্ধে গৰু যুঁজ হ'ব লাগিছিল, সেই কামটো নকৰিলে। কিয়? নিবনুৱা সংস্থাপনৰ স্বাৰ্থ, এই আমাৰ ঘৰৰে চাকৰি এটা পাইছে পাওক দিয়া এনেকৈ ভাবি লয়, বহুতে তেনেকৈ ভাবি লয়। কিন্তু মোৰ আপত্তিটো তাতেই, বেলেগ চাকৰিৰ লগত শিক্ষকতাৰ চাকৰিটো আমাৰ সমাজখনে সেই সময়ত একেই ধৰণে চাই দিলে, হ'ব নালাগিছে। শিক্ষকতাটো বেলেগ, শিক্ষক মানুহ গঢ়াৰ কমাৰ খালৰ খনিক, জাতি গঢ়াৰ তেওঁলোক মূল নায়ক। এটা জাতি যদি জাতি হিচাপে গঢ়ে কোনে গঢ়ে? প্ৰথম এই শিক্ষকসকলে গঢ়ে, মাক দেউতাকক বাদ দি প্ৰতিটো শিশুৰ কোন মূল খনিক, কোন আচল নায়ক এই শিক্ষকসকল। কিন্তু আমাৰ ভুল এই তাক এই তাৰ ফল আমি আজিও ভুগি আছোঁ। অৰ্থাৎ লাহে লাহে সেই বিদ্যালয়বিলাকৰ প্ৰতি মানুহৰ আস্থা নোহোৱা হ'ল, লগত লগত তেওঁলোক ভকলিয়ালে ব্যক্তিগত খণ্ডৰ বিদ্যালয়লৈ। মূল ল'ৰাটোক ইয়াত নপঢ়োঁ, মোৰ ছোৱালীজনীক এওঁৰ তলত মই নপঢ়োঁ এনেকৈ ভাবি লৈ সেইটো ভুল আছিল। দুই নম্বৰ, একাংশ শিক্ষক দায়, মোক বহুত শিক্ষকে এই কথাটো ক'লে বেয়া পায়, কিন্তু উপায় নাই। সেইসকল শিক্ষক দায়ী যি নিজৰ বিদ্যালয়ত তেওঁ অধ্যক্ষ, তেওঁ প্ৰধান শিক্ষক, কিন্তু পঢ়ুৱাই আছিল 5, 6, 7, 8, হঠাৎ 9 তেওঁ ল'ৰাটোক বা ছোৱালীজনীক নিজে পঢ়োৱা বিদ্যালয়খনৰ পৰা লৈ গুচি গৈছে আৰু লৈ গৈ ওচৰৰ এখন বেলেগ প্ৰাইভেট বিদ্যালয়ত নাম লগাই দিছে। মই আপোনালোকৰ কোনো সাধু কথা কোৱা নাই, মই চকুৰ আগত জিলিকি থকা দৃশ্য কৈছোঁ। যেতিয়া তেওঁ নিজৰ বিদ্যালয়খনৰ অধ্যক্ষৰ আসনত বহি থকা মানুহজনে নিজৰ সন্তানক যেতিয়া বেলেগ এখন বিদ্যালয়ত গৈ ক্লাছ 9 বা 8 বা 10 মেট্ৰিক পৰীক্ষাৰ আগে আগে যেতিয়া বেলেগ এখন বিদ্যালয়ত গৈ ভৰ্তি কৰি দিছে, সেই বিদ্যালয়খনৰ সেই ল'ৰাটো বা সেই ছোৱালীজনীৰ সহপাঠীবিলাকৰ মনত কি ভাৱ হ'ব পাৰে কওক? সেই ছোৱালীজনী সেই ল'ৰাটোৱে ঘৰত গৈ মাক দেউতাকক যেতিয়া ক'ব আমাৰ প্ৰিন্সিপাল ছাৰে ছাৰৰ ল'ৰাটোক লৈ গ'ল নহয় আমাৰ বিদ্যালয়ৰ পৰা, সেই সময়ত সেই অভিভাৱকবিলাকৰ মনত কি প্ৰশ্ন হ'ব পাৰে? আৰে প্ৰিন্সিপালে লৈ গ'ল মানে,
যিজন প্রধান শিক্ষক যিজন অধ্যক্ষই নিজৰ বিদ্যালয়খনৰ ওপৰত আস্থা আৰু বিশ্বাস নাই, যিজন প্রধান শিক্ষকে নিজৰ সন্তান নিজৰ বিদ্যালয়ত মানুহ কৰিব নোৱাৰো বুলি ভাবি আন বিদ্যালয়ত যেতিয়া তেওঁ নামভৰ্তি কৰি দিয়ে সেই বিদ্যালয়খনত ওচৰৰ কোন অভিভাৱকৰ সদ্ভাৱ থাকিব আপোনালোকে কওক? নাথাকে। সেইসকল শিক্ষক দায়ী আৰু সেই প্ৰধান শিক্ষক আৰু সেই অধ্যক্ষসকলৰ কথাই ল'লে পৰৱৰ্তী সময়ত আন একাংশ শিক্ষক আধাতে লৈ গুচি গৈছিল পঢ়ুৱাই থাকি। সেইটো এটা তেখেতসকলে ভুল কৰিলে। অন্ততঃ প্ৰথম পৰাই যদি তেওঁলোকে ক'ৰবাত পঢ়ুৱালেহেঁতেন তেতিয়াও ক'বলগীয়া নাই। এই আধাত পঢ়ুৱাই লৈ গৈ তেওঁলোকে বিশ্বাস ভংগৰ এটা কাম কৰি দিলে, বেয়া হ'ল সেই কথা। সেইবিলাকেও এতিয়া আমাৰ এই চৰকাৰী মাধ্যমৰ প্ৰতি আন এটা ভাবুকি আনিলে। আৰু তাৰপিছত আমি অভিভাৱক, আমি অভিভাৱকসকল দায়ী। চৰকাৰী বিদ্যালয়ত পঢ়োৱা অভিভাৱক আৰু ব্যক্তিগত খণ্ডৰ বা ৰাজহুৱা খণ্ডৰ বিদ্যালয়ত পঢ়োৱা অভিভাৱকৰ মাজত বহুত পাৰ্থক্য আহিব। ল'ৰাটোৱে ছোৱালীজনীয়ে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত স্কুলত পঢ়ি ঘৰলৈ গৈ যিমান পঢ়ে তাতকৈ মাকে গধূলি বেছি পঢ়ে, বেছি পঢ়ে। আপোনালোকে কোনোবাই কোনোবাই হাঁহিছে হয়নে নহয় আপুনি ভাবক। কিন্তু আমাৰ চৰকাৰী বিদ্যালয়ত ল'ৰাটোক বা ছোৱালীজনীক প্ৰাথমিক বিদ্যালয়লৈ পঠিয়ালোঁ যে হৈ গ'ল, আমাৰ দায়িত্বকে চৰকাৰী বিদ্যালয়লৈ পঠিয়ালোঁ, তাৰ ওপৰ শ্ৰেণীলৈ শিক্ষক আছে নহয় চাব, হৈ গ'ল। এফালৰটো সেইটো খুব তেওঁলোকৰ বিশ্বাস আছিল, শিক্ষকৰ ওপৰত এৰি দিছিল। কিন্তু আনফালৰ পৰা অতি বিশ্বাসটোৱে বেয়া আৰু সেইটোৱে হ'ল। ল'ৰাটোৱে কি কৰিছে কি পঢ়িছে আমি খেয়াল নাৰাখিলোঁ আৰু তাৰ কাৰণে লাহে লাহে ৰিজাল্ট বেয়া হ'বলৈ ধৰিলে। এজন শিক্ষকে সকলোবিলাক ছাত্ৰ ছাত্ৰীক কেনেকৈ ঠিক কৰিব নোৱাৰে? প্ৰাথমিক বিদ্যালয়ত ৰণুশ্ৰী ডাঙৰী আছে, এতিয়াওতো আমাৰ ৰাজ্যখনত শিক্ষক অনুপাতে ছাত্ৰ ছাত্ৰীৰ যিটো সমীকৰণ সেইটো এতিয়াও সৃজিল হোৱা নাই। হিমন্ত বিশ্বকৰ্মাৰ দিনৰ পৰা বহুত চেষ্টা কৰি অনা হৈছে, ৰণুশ্ৰী ডাঙৰীয়েও এতিয়াও চেষ্টা কৰি আছে। তেখেতে নিজে কয় যে আমি ছাত্ৰ ছাত্ৰীৰ সমস্যাতকৈ আমি শিক্ষকৰ সমস্যাত বেছি গুৰুত্ব দিব লাগে শিক্ষা বিভাগটোত। মোৰ লগত হোৱা অভিমতলৈ তেখেতে কৈছে এই কথাটো। অৰ্থাৎ আমাৰ ইমানেই সমস্যা বহুল শিক্ষা বিভাগটো যে ছাত্ৰ ছাত্ৰীৰ পাঠ্যক্ৰম এইবিলাকক গুৰুত্ব দিয়াতকৈ আমি শিক্ষকৰ সমস্যাক লৈ আমাৰ শিক্ষা বিভাগ আৰু শিক্ষামন্ত্ৰীয়ে বেছি সময় ব্যয় কৰিবলগীয়া হয়। ক'ৰ পৰা আমাৰ নতুনত্ব হ'ব, ক'ৰ পৰা আমাৰ পৰিৱৰ্তন হ'ব, সেই দিশটো কৈছে। গতিকে এজন এতিয়াও বহুত বিদ্যালয় আছে য'ত এজনীয়া শিক্ষকে এতিয়াও পৰিচালিত হৈ আছে। আমাৰ প্ৰাথমিক বিদ্যালয় আছিল বহু সেইদিনাখনলৈকে 42,000, এতিয়া হ্ৰাস হৈ হৈ আহি 36,000 নে 34,000 হৈছে। অলপতে অসম বিধানসভাত ৰণুশ্ৰী ডাঙৰীয়ে এটা তথ্য দিছিল, দেৱব্ৰত শইকীয়াৰ পৰা আৰম্ভ কৰি বহুকেইজনে অসম বিধানসভাত তেখেতকে প্ৰশ্ন কৰিছে। এজনীয়া শিক্ষকেৰে আজিৰ দিনত আমাৰ প্ৰাথমিক বিদ্যালয় চলি আছে 2,979 গৰাকী, এইটো মোৰ তথ্য নহয়, সন্মানীয় ডক্টৰ ৰণুশ্ৰী ডাঙৰীয়ে অসম বিধানসভাত দিয়া তথ্য। 1,975খন মাধ্যমিক বিদ্যালয়ত 4,962টা পদ খালী আছে, 914খন উচ্চতৰ মাধ্যমিক বিদ্যালয়ত খালী আছে 1,505টা পদ এতিয়াও আজি। অৰ্থাৎ যিটো আমাৰ শিক্ষকৰ সমস্যা সমাধান কৰিবলৈ চেষ্টা কৰি কৰি আহি এতিয়াও সেই সমস্যাটোৰ পৰা আমি পূৰা উধাও হ'ব পৰা নাই, এতিয়াও সেই সমস্যা। গতিকে তেনেকুৱা কিছু সমস্যাই আমাৰ চৰকাৰী বিদ্যালয়বিলাকত ছাত্ৰ ছাত্ৰীৰ ওপৰত প্ৰভাৱ পৰিলে। অৱসৰ গ্ৰহণ কৰাৰ পিছত তাত আমি নিযুক্তি দিব নোৱাৰিলোঁ, যি কাৰণতে নহয় যোৱা 30 বছৰ এই সমস্যাটো ভয়ংকৰ হৈ থাকিল। আজি ৰণুশ্ৰী ডাঙৰীয়ে হঠাৎ একো কৰিব নোৱাৰে সেইটো মই বুজি পাওঁ। 30 বছৰ ধৰি চলি অহা এটা বেমাৰ হঠাতে কোনোবা এজন ডক্টৰে যেনেকৈ চিকিৎসা কৰি ঠিক কৰি দিব নোৱাৰে তেনেকৈ আজি তেখেতে দায়িত্ব লৈ একো কৰিব নোৱাৰে, মই বুজি পাওঁ। কিন্তু এই যিটো বিগত চৰকাৰসমূহৰ ভুল কিছু নীতি, মই সেই কথাটো কৈছোঁ, সঠিক সময়ত সঠিক সিদ্ধান্ত নল'লে বিদ্যালয়বিলাকৰ আস্থা বিশ্বাস পূৰা ধৰি ৰাখিবৰ কাৰণে বিগত সময়ৰ চৰকাৰবিলাকে সেই কামবোৰ কৰিব লাগিছিল। শিক্ষক নোহোৱাকৈ, অংক টিচাৰ নথকাকৈ, বিজ্ঞানৰ শিক্ষক নথকাকৈ মেট্ৰিক পৰীক্ষা দিবলৈ ছাত্ৰ ছাত্ৰী আগবাঢ়ি যাবলগীয়া হ'ল বহু বিদ্যালয়ত। তাৰপিছত সেই বিদ্যালয়ৰ পৰা ছাত্ৰ ছাত্ৰী নপলে কি কৰিব, বহুত অভিভাৱকে সেই বিদ্যালয়ৰ পৰা ছাত্ৰ ছাত্ৰী লৈ নগৈ কি কৰিব, সেইটো দিশো আছে তাত, সেইটোকো অস্বীকাৰ কৰিলে নহ'ব।
অংক শিক্ষক নথকাকৈ ল'ৰা ছোৱালীয়ে সেই বিদ্যালয়খনত মেট্ৰিক পৰীক্ষা দিবলগীয়া পৰিৱেশ এটাৰ সৃষ্টি হয়, কোন অভিভাৱকে সেই বিদ্যালয়খনত নিজৰ সন্তানক পঢ়োৱাব? তেওঁ সেই বিদ্যালয়খনৰ শিক্ষক হ'লেও নপঢ়োৱাব, মই সেইটোও কওঁ আপোনালোকক। তেনেকুৱা কিছু দিশো আছে, অৰ্থাৎ এনে কিছু খাম খেয়ালিৰ মাজেদি আমাৰ চৰকাৰী মাধ্যমৰ বিদ্যালয়বিলাক বহুত ঘাত প্ৰতিঘাতৰ মাজেদি আহি আহি আজি এই পৰ্যায়ত এতিয়াও জিলিকি আছে, এতিয়াও জিলিকি আছে। আপোনালোকে বিদ্যালয়খন আজি চাওক কিমান ধুমধামেৰে মহানুষৰ জয়ন্তী পাতিছে, কম আন্তৰিকতা আছেনে আপোনালোকৰ, কম ভালপোৱা আছেনে আপোনালোকৰ? কিয় আহিছে আপোনালোকে এনেকৈ, কিয় ইমান উৎসৱমুখৰ পৰিৱেশ এটা ইয়াত সৃষ্টি হৈছে? এই কাৰণেই যে এই বিদ্যালয়খনৰ লগত আপোনালোকৰ দুই ধৰণৰ সম্পৰ্ক আছে, এক আত্মিক আৰু দুই আৱেগিক। আপোনালোকৰ অন্তৰৰ এটা সম্পৰ্ক আছে এই বিদ্যালয়খনৰ লগত। এই আত্মিক আৰু আৱেগিক সম্পৰ্কটোৰ কাৰণেই এই মহানুষৰ জয়ন্তীত আপোনালোক উবুৰি খাই পৰিছে। এই বিদ্যালয়খনৰ ভৱিষ্যতক লৈ যদি ক'ৰবাত প্ৰশ্নমূলক চিহ্নৰ উদয় হয়, আটাইতকৈ দুখ পাব, মৰ্মাহত হ'ব আপোনালোকবিলাক, যিসকল প্ৰাক্তন ছাত্ৰ ছাত্ৰী আৰু যিসকল অঞ্চলটোৰ ইয়াৰ স্থানীয় ৰাইজ। বৰ্তমানৰ ছাত্ৰ ছাত্ৰীবিলাকে গম পোৱা নাই, সিহঁতি ইয়াত পঢ়ি আছে, সিহঁতি গম নাপায়, সিহঁতি কেতিয়া গম পাব? আজিৰ পৰা 25 বছৰ পিছত যেতিয়া আপোনালোকে শতবৰ্ষ পাতিব, তেতিয়া তেওঁলোকে গম পাব এই বিদ্যালয়খনৰ অৱদান তেওঁলোকৰ জীৱনত কোন পৰ্যায়ত, কি শিক্ষাৰে তেওঁলোক শিক্ষিত হ'ল, কোন ধৰণৰ তেওঁলোকৰ ইয়াত চিন্তাধাৰাৰ সৌজ নিৰ্মাণ হ'ল, আজিৰ পৰা তেওঁলোকে 25 বছৰ পিছত বা 20 বছৰ পিছত অনুভৱ কৰিব। সেইকাৰণে মই আপোনালোকক এইটোহে কওঁ যে মহানুষৰ জয়ন্তীৰ এই সময়ছোৱাত আপোনালোক যিসকল স্থানীয় ৰাইজ ইয়াত উভৰি খাই পৰিছে, আপোনালোকেও এই বিদ্যালয়খনৰ অকল প্ৰধান শিক্ষয়িত্ৰীগৰাকী অধ্যক্ষ মহোদয়ে বাকী শিক্ষকসকলৰ ওপৰতে এই বিদ্যালয়খনৰ ভৱিষ্যতটো এৰি নিদিব। আপোনালোকো এই বিদ্যালয়খনৰ ওপৰত সজাগ আৰু সচেতন হৈ চকু ৰাখক, আৰু ইয়াৰ প্ৰধান অধ্যক্ষগৰাকীৰ পৰা আৰম্ভ কৰি প্ৰত্যেকগৰাকী শিক্ষাগুৰু, অঞ্চলটোৰ অভিভাৱক অভিভাৱিকাৰ লগত, সমাজৰ সচেতন ব্যক্তিসকলৰ লগত যিবিলাক এই বিদ্যালয়খনৰ সমস্যা, সেই সমস্যাৰ সমাধানৰ কাৰণে যিবিলাক পথ উলিয়াব লাগে আলোচনাৰ মাধ্যমেৰে কিছু ব্যৱস্থা লওক। যিটো কথা ডাক্টৰ ৰণোজ প্ৰভু ডাঙৰীয়াই কিছু দিনৰ পূৰ্বে কৈছিল, সেই কথাটোক লৈ বিতৰ্কও হ'ল, কিন্তু তেখেতে নিজেই কৈছিল যে তেখেতৰ কোৱাৰ অৰ্থটো কি আছিল, যে ৰাইজক জড়িত কৰিব বিচৰা হৈছিল বুলি কৈছিল। আৰু মই কিন্তু সেই কথাটো কওঁ যে আমাৰ ৰাইজৰ সহযোগ অবিহনে আমাৰ এই বিদ্যালয়বিলাক কিন্তু ভৱিষ্যতলৈ জীয়াই নাথাকে। আপোনালোকে যিমানেই চেষ্টা নকৰক শিক্ষকসকলে, ৰাইজৰ সহযোগ অবিহনে এই বিদ্যালয় জীয়াই নাথাকে। আৰু এটা কথা আপোনালোকে মনত ৰাখিব, এই বিদ্যালয়খন কোনো চৰকাৰৰ উদ্যোগত প্ৰতিষ্ঠা হোৱা নাছিল, কোনো চৰকাৰৰ মুখ্যমন্ত্ৰী কোনো মন্ত্ৰীয়ে এই বিদ্যালয় পতা নাছিল, অপ্ৰসত্য। আজি যিবিলাক আমাৰ অসমত 50 বছৰ 65 বছৰ যিবিলাক বিদ্যালয়ে উদযাপন কৰিছে, কোনো এখন বিদ্যালয় আমাৰ চৰকাৰে পতা নাছিল, ৰাইজে পাতিছে, আপোনালোকবিলাকে নিচিনা মানুহে পাতিছে, পিছত চৰকাৰীকৰণ হৈছে। গতিকে এই বিদ্যালয় জীয়াই ৰখাৰ ক্ষেত্ৰত অকল চৰকাৰৰ ওপৰতে এৰি দিলে নহ'ব। ৰণোজ প্ৰভু ডাঙৰীয়া আপোনালোকৰ বিধায়ক হ'ল বুলি তেখেতৰ ওপৰতে সকলোখিনি এৰি দিব, শিক্ষামন্ত্ৰী হ'ল বুলি গোটেই ৰাজ্যখনৰ শিক্ষা ব্যৱস্থাটো তেখেতৰ ওপৰতে আমি এৰি দিম, সেইটো হ'ব নোৱাৰে। আমাৰ সকলো সুধি সমাজত সহযোগিতা থাকিব লাগিব, ভালটোক আমি ভাল বুলি ক'ব লাগিব, বেয়াটোক আমি সমালোচনা কৰিব লাগিব, বা আমি ক'ব লাগিব যে এইটো উচিত হোৱা নাই। এই বিদ্যালয়খনৰ ভৱিষ্যতৰ স্বাৰ্থত আপোনালোকে সেই পদক্ষেপটো লওক, ভালটোক প্ৰশংসা কৰক, সন্মানীয় শিক্ষাগুৰুসকলক অধ্যক্ষগৰাকীক সহযোগিতাৰে আগবঢ়াই দিয়ক, আৰু যদি এই বিদ্যালয়খনৰ তেখেতসকলে ভুল কৰিছে সেইটোও আপোনালোকে দেখুৱাই দিয়ক, সততাৰে সাহসেৰে দেখুৱাই দিয়ক, কাৰণ এই বিদ্যালয়খন এই অঞ্চলটোত জীয়াই থাকিব লাগিবই। নতুবা এই যে আপোনালোকে আজি প্ৰতিষ্ঠাপক প্ৰধান শিক্ষক বেণুধৰ হাজৰিকা পৰলৈ মুকলি সভা পাতিছে, তেখেতৰ আত্মাই কিন্তু শান্তি নাপাব যদি এই বিদ্যালয়খনক লৈ গণ্ডগোল কৰে, শান্তি নাপাব। কিমান কষ্ট কৰি এই বিদ্যালয়খন প্ৰতিষ্ঠা কৰি আজি এই পৰ্যায়লৈ আনিলে বিগত সময়ৰ শিক্ষাগুৰুসকল, এই অঞ্চলটোৰ স্থানীয় ৰাইজে, আপোনালোক যিসকল ইয়াৰ মোৰ দদাইদেউসম, মোৰ বৰ্তাসম, মোৰ দেউতাসম মানুহ আছে, তেওঁলোকক মই কিবা পৰামৰ্শ দিয়াৰ ধৃষ্টতা ভুলতো নেদেখোঁ নাই। তেখেতসকল শতবাৰ্ষিকলৈ এই পৃথিৱীখনত জীয়াইও নাথাকিব, কিন্তু তেখেতসকলৰ যিটো প্ৰভাৱ, তেখেতসকলৰ যিটো চিন্তা,
ইয়ার এই মঞ্চখনত বহি থকা যিসকল বরণ্য প্রাক্তন ছাত্র ইয়ার পৰা ওলাই গৈ একো একোজন প্রতিষ্ঠিত ব্যক্তি হল তেখেতসকলৰ যিটো আবেগ তেখেতসকলৰ বিবেকে কোৱা যিখিনি পরামর্শ সেইখিনি কিন্তু আগন্তুক দিনত আপোনালোকে মানি চলিব লাগিব এই বিদ্যালয়ের ছাত্র মই আৰু বেছি কথা নকওঁ বহুত বক্তা আছে রমেশ প্রভু ডাঙরিয়া আছে আমার নতুন শিক্ষানীতি আহি আছে এতিয়া 2023ৰ পৰা নতুন শিক্ষানীতি প্রবর্তিত হব ভাল বেয়া দুই ধরনের বিতর্ক আছে নতুন শিক্ষানীতিক লৈ কিন্তু আমি সদায় আশাবাদী হব লাগিব আমি যোগাত্মক আশা লব পাৰিব লাগিব নতুন শিক্ষানীতি আমার ছাত্র ছাত্রী সকল সমানে আগুয়াই দিয়ার একটা পথ দেখাব মূলত মই যিখিনি পঢ়িছো এতিয়ালৈকে মোর চারিটা দিশ চকুত পৰিছে আমার নতুন শিক্ষানীতি আমাক কি শিকাব প্রথমকৈ হব কিবা এটা শিকা প্রত্যেকজন শিক্ষার্থীয়ে কিবা এটা শিকিব লাগিব দুই কিবা এটা শিকি কিবা এটা করা কিবা এটা করিব লাগিবই কিবা এটা করিব তেওঁলোকে পারিবই সেই নীতিয়ে নতুন শিক্ষানীতি প্রবর্তিত হয়েছে তিনি কিবা এটা করি তুমি কিবা এটা হওয়া অর্থাৎ সমাজখনত তেওঁ কিবা এজন হব শিকিব জানিব জানি তেওঁ কিবা এটা করিব কিবা এটা করি সমাজখনত তেওঁ কিবা এটা হব তিনি আর চারি কিবা এটা হৈ অকল খাই বই জিয়াই নাথাকে অকল স্বতন্ত্রভাবে তেওঁ জিয়াই নাথাকে তেওঁ জিয়াই থাকিব সমাজখনৰ কারণে তেওঁ জিয়াই থাকিব দেশখনৰ কারণে সমাজৰ মাজৰে এজন হব অর্থাৎ নিজৰ শক্তি সামর্থ্যৰ অনুযায়ী নিজে স্বাবলম্বী হৈ নিজৰ ঘৰখনক তেওঁ যেনেকৈ চাব তেনেকৈ তেওঁ সমাজখনকো চাব লাগিব সেই চারিটা মূল উপাদান আমার নতুন শিক্ষানীতি দিব আর সেই কারণে এটা বিজ্ঞান পড়া লড়াটে আগতে সায়েন্স আর্টস কমার্স আমি ভাগে ভাগে পড়েছিল বিজ্ঞান পড়া লড়াটে পলিটিক্যাল সায়েন্স নপহিলেও হয়েছিল হিস্ট্রি নপহিলেও হয়েছিল এটা কিন্তু সেই সুযোগটি আমার ছাত্র ছাত্রী নতুনকৈ পাব কেমেস্ট্রি পড়া লড়াটে এটা মিউজিক একেলগে পড়িব পাৰিব ফিজিক্স পড়া ছোৱালীজনীয়ে এটা ডান্স একেলগে পড়িব পাৰিব সেই সুযোগটি আনি দিব নতুন শিক্ষানীতি আমি সেইখিনি লব লাগিব আর তার কারণে যে আন্তঃগাঁথনি সেই আন্তঃগাঁথনিটো আমাক সরকারি যন্ত্রে দিব লাগিব ডক্টর রমেশ প্রভু ডাঙরিয়া আছে মই আশা করিম 2023 বর্ষর যেটো আমার নতুন শিক্ষানীতি প্রবর্তনের কথা আছে যেখানে আন্তঃগাঁথনি এতিয়ালৈকে হওয়া নাই সেই আন্তঃগাঁথনিগুলো আগন্তুক দিনে তেখেতসকলে ঠিক করক আর এই বিদ্যালয়খনের ক্ষেত্রে যদি শিক্ষকের অভাব আছে মাননীয় শিক্ষামন্ত্রী মই অনুরোধ করছো এই বৃহত্তর অঞ্চলটো প্রথমখন শিক্ষানুষ্ঠান হিসাবে অন্তত বাকিবিলাকৰ নহলেও এই বিদ্যালয়খনৰ প্রায় সেই যাত্রাটো ধেমাজি আৰম্ভ হোক যে ইয়াত ছাত্র ছাত্রী অনুপাতে পর্যাপ্ত শিক্ষকৰ ব্যৱস্থা কৰিছে মাননীয় শিক্ষামন্ত্রী ডাক্তৰ রমেশ প্রভু ডাঙরিয়া নিজৰ জিলাখনৰ নিজৰ সমষ্টিৰ আটাইতকৈ পুৰণি শিক্ষানুষ্ঠানখনৰ প্রায় সেই যাত্রা আৰম্ভ হোক 2023ত আৰু তাৰ সংকল্প লওক এই মহারাজ জয়ন্তীৰ এই বৰদলনী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ মজিয়া খেয়া মই সেই আহ্বান জনাই আপোনালোক সদৌতে অন্তৰৰ শুভেচ্ছা জনাইছো অনিপাত জনাইছো আৰু ইয়ালৈ মোক আমন্ত্ৰণ কৰাৰ কাৰণে উদ্যোক্তাসকলক শতকোটি প্ৰণাম জনাইছো যিসকল অভিভাৱক আপোনালোক ইয়ালৈ আহিছে আপোনালোকক শেষত মই এটাই কওঁ ল'ৰাটোক ছোৱালীজনীক অকল চোকা হোৱা মেধা কৰাতে আপোনালোকে গুৰুত্ব নিদিব এই বিদ্যালয়খনলৈ পঠিয়াইছে এখন চাৰ্টিফিকেট আৰু এখন মাৰ্কশ্বীটৰ কাৰণে নহয় সদায় মনত থাকিব এই বিদ্যালয়খনলৈ পঠিয়াইছে আপোনাৰ ল'ৰাটো আপোনাৰ ছোৱালীজনী সঁচা মানুহ হ'বৰ কাৰণে মানুহ চিকিৎসক অভিযন্তা শিক্ষক কি হয় ভৱিষ্যতলৈ হ'ব কিন্তু আপোনালোকৰ দায়িত্ব আপোনাৰ সন্তানক মানুহ কৰা আৰু এই বিদ্যালয়খনৰ প্ৰত্যেকগৰাকী শিক্ষাগুৰুক মই কেৱল এইটোৱেই অনুৰোধ কৰিম যে আপোনালোকে অকল চাৰ্টিফিকেট মাৰ্কশ্বীটক লক্ষ্য কৰি ছাত্ৰ ছাত্ৰীক সেই বৃত্তটোৰ ভিতৰত আবদ্ধ কৰি অকল শিক্ষাদান নকৰিব তেওঁলোকক পূৰ্ণাংগ ৰূপত মানুহ হ'বৰ কাৰণে যিখিনি জ্ঞান দিয়াটো খুব জৰুৰী পাঠ্যপুথিৰ বাহিৰত গৈও যিখিনি শিক্ষা প্ৰদান কৰাটো খুব উচিত সেইখিনি আপোনালোকে নিষ্ঠা আৰু সততাৰে পালন কৰক শিক্ষকতা এটা মাত্ৰ চাকৰি নহয় শিক্ষকতা এটা মাত্ৰ কেইটামান ছাত্ৰ ছাত্ৰীক পঢ়োৱা বৃত্তি নহয় শিক্ষক সঁচা অৰ্থত আমাৰ জাতি গঢ়াৰ খনিকৰ সমাজ নিৰূপণ কৰা সমাজ গঢ়াৰ প্ৰকৃত নায়ক শিক্ষক আৰু সেইকাৰণে মই অসমীয়া ভাষা সাহিত্য সংস্কৃতি যদি জীয়াই ৰাখিব লাগে তেনেহ'লে এই বিদ্যালয়বিলাক জীয়াই ৰাখিব লাগিব আৰু এই বিদ্যালয়বিলাক যদি জীয়াই ৰাখিব লাগে তেনেহ'লে শিক্ষকসকলে অভিভাৱকসকলে সেই দায়িত্ব পালন কৰিব পাৰিব লাগিব
সেই আহ্বানেরে মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। আৰু বৰদলনি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ আজিৰ এই মহাৰজা জয়ন্তীত আহি মই আশা কৰিছোঁ, ভগৱানে যদি যান্ত্ৰিক বিজুতি নঘটায় তেনেহ'লে আপোনালোকে যেতিয়া শতবৰ্ষ পাতিব আজিৰ পৰা পঁচিছ বছৰৰ পিছত মই এই পৃথিৱীখনত জীয়াই থাকিম। আৰু যদি মই গম পাওঁ আপোনালোকে ইয়াতকৈ ডাঙৰকৈ উলহ মালহেৰে শতবৰ্ষ পাতিছে, আপোনালোকে মোক নামাতিলেও মই লুকাইছোঁ কৈ হ'লেও আহি মই আপোনালোকৰ মাজত উপস্থিত হ'ম। আৰু আহি মই ক'ম যে মহাৰজা জয়ন্তীৰ নিৰ্দিষ্ট বক্তা হৈ আহি মই ইয়াত কেইটামান কথা কৈছিলোঁ। আৰু মোৰ আজি ভাল লাগিছে যে মই ইয়ালৈ অনিমন্ত্ৰিত হৈও আহি ইয়াত এক মোৰ সেই সপোনৰ পৰিৱেশটো আজি মই প্ৰত্যক্ষ কৰিছোঁ। তেনেকুৱা এটা আশা লৈ মই আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ আৰু মোৰ বক্তব্য ইমানতে সামৰণি মাৰিছোঁ। নমস্কাৰ।